Hello everyone, মই পপিয়ে আজি আপোনালোকৰ উছলৈ লৈ আহিছো তিলৰ হৈতে চিকেনৰ ৰেচিপি আহক তেনেহলে কি কি লাগে এই ৰেচিপিটো চাও এই ৰেচিপিটোৰ কাৰণে আমাক লাগিব ইয়া লৈছো আলু পিয়াজ আৰু ইয়া লৈছো তেজপাত নৰসিংহ আৰু তিল মই ভালদৰে এনেকৈ মিক্সিত পিছি লৈছো নহৰু আদা আৰু কেঁচা জলকীয়া এইখিনি লাগিব আৰু আমাক লাগিব মছলা মছলাত লাগিব ইয়া লৈছো ৰেড চিলি ধনিয়া জিৰা হালধি আৰু নিমখ এইখিনি লাগিব আৰু এইফালে লৈছো চিকেন ইয়া চিকেন এইখিনিয়ে লাগিব আমাক এই ৰেচিপিটোৰ কাৰণে এতিয়া মই ইয়া লৈছো গৰম মছলাখিনিও পিচি লৈছো চিকেনত মই প্ৰথমতে নিমখ আৰু হালধি আৰু তেল দি কিনে ভালদৰে সানি ল'ম অকণমান টাইম এনেদৰে থৈ দিম যাতে হালধি আৰু নিমখখিনি চিকেনখিনিত ভালদৰে লাগে সেইকাৰণে এনেদৰে সানি লৈছোঁ এতিয়া মই কেৰাহী এটাত মিঠাতেল দিছোঁ আৰু এইখিনি ভালদৰে অকণমান টাইম গৰম হ'ব দিম এতিয়া পিঁয়াজখিনি দি দিছোঁ গৰম হোৱাৰ পিছত ইয়াত তেজপাত দুটা দিছোঁ নৰসিংহ দিছোঁ এইখিনি দি ভালদৰে অকণমান টাইম ভাজিম ইয়াত নহৰু আৰু আদাখিনি ইয়াতে দি দিছোঁ সেইখিনি দি ভালদৰে ভাজি ল'ম এতিয়া চিকেনখিনিও ইয়াতে দি দিছোঁ একেলগে এইখিনি ভালদৰে ভাজিম এতিয়া মই জিৰা মছলাখিনি ইয়াতে গোটেইখিনি দি দিছোঁ জিৰা ৰেড চিলি ধনিয়া হালধি নিমখ এই গোটেইখিনি পৰিমাণ অনুযায়ী ইয়াতে দি দিছোঁ এইখিনি দি এতিয়া ভালদৰে আকৌ ভাজিম ইয়াত আলুখিনিও দি দিছোঁ আলু মই বেছিকৈ দিয়া নাই দুটাই দিছোঁ আপোনালোকেও কেতিয়াবা এনেকৈ বনাই খাই চাবচোন ভাল লাগে ইয়াত কেঁচা জলকীয়াখিনিও দি দিছোঁ ইয়াতে আৰু এতিয়া তিল বটি থোৱা তিলখিনি ইয়াতে দি দিছোঁ এইখিনি দি এতিয়া ভালদৰে ভাজিম অকণমান টাইম কমেও 10-7 মিনিট মানে এনেদৰে ভাজিব লাগিব এতিয়া মই পানী দি দিছোঁ ইয়াতে পৰিমাণ অনুযায়ী পানীখিনি মছলা আৰু মাংসখিনি ভালদৰে যাতে সিজে সেইকাৰণে মই পানীখিনি দি দিছোঁ ইয়াতে এতিয়া গৰম মছলাখিনিও ইয়াতে দি দিছোঁ এয়া আমাৰ চিকেন তিলৰ লগত পাই ৰেডিয়ে যদিহে মোৰ ভিডিঅ'বিলাক চাই ভাল পাইছে লাইক কৰিব ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব আৰু যিসকলে নতুনকৈ আহিছে তেওঁলোকে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব এয়া আমাৰ ৰেডি চিকেন তিলৰ লগত থেংক ইউ আকৌ এটা নেক্সট ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আহিম